তিনিচুকীয়াৰ বাৰেকুৰিৰ দীঘলহাকু গাঁৱৰ কলিয়া আৰু নাই। কলিয়াৰ মৃত্যুত শোকস্তব্ধ বাৰেকুৰিৰ দীঘলহাকু গাঁওবাসী। কিন্তু কোন এই কলিয়া? দেশ বিদেশৰ প্ৰকৃতিপ্ৰেমীৰ বাবে পৰিচিত আছিল কলিয়া। তিনিচুকীয়াৰ বৃহত্তৰ বাৰেকুৰি অঞ্চলৰ দীঘলহাকু গাঁৱত বিগত বহু বছৰে মানুহৰ মাজত বাস কৰি আছিল কলিয়াই। কিন্তু কলিয়া আৰু আজি নাই। কলিয়া মানে এটা হলো বান্দৰ, মানুহৰ মাজত মানুহৰ মৰমত সোমাই আছিল কলিয়া। বাৰেকুৰিৰ দীঘলহাকু গাঁৱৰ ৰাইজৰ নিভাঁজ মৰম লগত লৈ আছিল কলিয়াই। সোমবাৰে হঠাৎ অসুস্থ হৈ পৰে কলিয়া। কিন্তু এই অসুস্থতাৰ পিছতেই কলিয়াই নিশাই প্ৰাণ ত্যাগ কৰে। হলো উদ্যানখ্যাত বাৰেকুৰি অঞ্চলৰ দীঘলহাকু গাঁৱত থকা হলো বান্দৰ পৰিয়ালটোৰ বয়োজ্যেষ্ঠ হলো বান্দৰটোৱে আছিল কলিয়া। মানুহৰ মাজত থাকি গাঁওখনৰ এটা পৰিয়ালৰ সদস্যৰ দৰে হৈ পৰিছিল। কিন্তু নিয়তিৰ কি পৰিহাস, হঠাৎ নিয়তিয়ে লৈ গ'ল কলিয়াক। কলিয়াৰ মৃত্যুৰ পাছতে দীঘলহাকু গাঁৱত হলো বান্দৰৰ সংখ্যাই হ্ৰাস পালে তিনিটালৈ। কলিয়াৰ সৈতে গাঁওখনত চাৰিটাকৈ হলো বান্দৰে বৰ ধুনীয়াকৈ মানুহৰ মাজত বাস কৰিছিল নিভাঁজ মৰম লৈ। দেশ বিদেশৰ প্ৰকৃতিপ্ৰেমীৰ আপোন বাৰেকুৰি অঞ্চলৰ দীঘলহাকু গাঁৱৰ হলো পৰিয়ালটোৰ হলো যোৱাকালিৰ পৰা অসুস্থ হৈ আছিল। অসুস্থ হৈ থকাৰ পিছত আমি ৰাতি খবৰ কৰিছিলোঁ, কিন্তু যি পৰ্যাপ্ত সুবিধা নথকাৰ কাৰণে বন বিভাগৰ লোক তথা ডক্টৰ আহি যি চিকিৎসা কৰিবলগীয়া আছিল সেই চিকিৎসা কৰিব নোৱাৰিলে। হয়তো নিশাৰ ভাগতে হলোটোৰ মৃত্যুমুখত পৰিলে। আমি অসম চৰকাৰলৈ এটা আহ্বান জনাইছোঁ আৰু বহুদিনৰ পৰা আমি কৈ আহিছোঁ যে বাৰেকুৰি অঞ্চলৰ হলোখিনি পৰ্যাপ্ত সুৰক্ষাৰ কাৰণে যিখিনি দায়িত্ব আছে, কৰণীয় আছে, সেই ব্যৱস্থাখিনি কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আমি বাৰেকুৰি অঞ্চলৰ হলোখিনি গৱেষণা কৰিবৰ কাৰণে আমি অসম চৰকাৰলৈ আমি দাবী জনাই আহিছোঁ। সেই গোটেই ব্যৱস্থাখিনি চৰকাৰে কৰিবৰ কাৰণে আৰু হলোখিনি অনাদি অনন্তকাললৈ বাৰেকুৰি অঞ্চলৰ বৰ্তি থাকিব পৰা যিখিনি ব্যৱস্থা কৰিব লাগে সেই ব্যৱস্থাখিনি চৰকাৰে কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। যোৱাকালি অলপ কমজোৰ মানে বিচাৰি নোপোৱা আমাৰ ঘৰতে বাকীকেইটা হলো আছিলে আৰু কালি এযোৰ নাই আছিলে ঘৰত, সেইকাৰণে বা দিনটো বিচাৰিলোঁ। গধূলি টাইমত কিন্তু 3টামান বজাত দেখা পোৱা গ'ল আৰু 3টামান বজাত কল দিছিলে দেউতাই। কল দিয়াৰ ক্ষেত্ৰত সেই এনেকিনি এটা খালে কল, তাৰপাছত আৰু বাকী কলখিনি নেখালে, তথাপি লাষ্ট মুহূৰ্ত সেই খালে। আৰু আমি গধূলি যেতিয়া ৰাতি 8টামান বজাত আহিছোঁ, টৰ্চ লাইট লৈ পিনি এই কেবুলডালৰ ওচৰতে বহি আছে আৰু বহি পিনি আমি হয়তো আমি ডক্টৰজনকো খবৰ কৈছিলোঁ, ডক্টৰজনেও নাহিলে আৰু কালিলৈ আহিম বুলি কোৱাৰ কাৰণে আমি আৰু ৰাতিও এবাৰ খবৰ কৈছিলোঁ, তেখেতো নেপালেহি। আৰু মই এতিয়া চৰকাৰক এটাই অনুৰোধ কৰোঁ যাতে উন্নত চিকিৎসা ব্যৱস্থা কৰক আৰু অতি শীঘ্ৰে, যাতে এনেকৈ কেইবাটাও মৃত্যুমুখত পৰিছে। মই গধূলি সময়ত খবৰ পাইছিলোঁ 3টা চাৰে 3টামান বজাত মোৰ এই ফোন কৰিছিলে ইয়াৰ পৰা। তাৰপিছত এটা কল কোৱা বুলি যেতিয়া মই খবৰ পালোঁ তেতিয়া ভাবিলোঁ অঁ হয় ঠিকেই আছে অলপ সময়। তাৰপিছত আকৌ ৰাতিপুৱা যেতিয়া ফোন কৰিলে তেতিয়া একচুৱেলি বিশেষকৈ কি হয় এনেকুৱা, তেতিয়া গছত উঠা যিবোৰ আৰ্বৰিয়েল মানে যিবোৰ জন্তু ৰাতি হ'লে মানে ডিষ্টাৰ্ব কৰিলে মানে সিহঁতক আকৌ পিছতকৈ বিচাৰি পোৱা নাযায়। সেইকাৰণে মই তেওঁলোকক ক'লোঁ যে ৰাতি ডিষ্টাৰ্ব কৰিব নালাগে, আছে বহি আছে, কাইলৈ আমাৰ ৰাতিপুৱা নিশ্চয় আহি মানে পটককৈ আহি ইমিডিয়েট আহি ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিম যদি কিবা যদি দেখোঁ। তাৰপিছত ৰাতিপুৱা খবৰ পাইছোঁ বান্দৰটো হয়তো মৃত্যুমুখত গৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।